Hello guys, welcome to YouTube channel Technical Gaoliya বন্ধুসকল আজি ভিডিওটো মাধ্যমেৰে তোমালোকৰ ওচৰলৈ বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছো তো তোমালোকে যিসকলে পেট 2021 এডমিশন টেষ্ট দিছে তোমালোকে নিশ্চয়কৈ গম পাইছা কাউন্সেলিং হৈ গৈছে তাৰ পিছত ফাৰ্স্ট ৰাউণ্ডৰ এলটমেন্ট লিষ্ট ৰিজাল্ট ঘোষণা কৰা হৈছে তাৰ পিছত এলটমেন্ট ৰিজাল্টৰ পিছত এলটমেন্ট লেটাৰ আৰু এডমিশন প্ৰসেসিংৰ কাৰণে সিবিলাক ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে আকৌ ডকুমেন্ট সাবমিট কৰা হয় সেইবিলাকো আপলোড কৰিলা তোমালোকে তাৰ পিছত এতিয়া বহুতেই কোৱেশ্চন কৰি আছে এডমিশন কেনেকৈ হ'ব তাৰ পিছত ডকুমেন্টবোৰ যে ভেৰিফিকেশন হ'ব কেনেকৈ গম পাম কেনেকৈ চেক কৰিম এই সম্পৰ্কে তোমালোকৰ এই ভিডিওটোৰ মাধ্যমেৰে তোমালোকে বুজি পাবা তো তোমালোকক আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকক কম কেনেকৈ ভেৰিফিকেশনটো আসলতে সাকসেস হ'ল নে নাই আৰু যদি কোনো ভুল থাকে কেনেকৈ তোমাক সেই ডকুমেন্ট ধৰিলা কোনো এটা ডকুমেন্ট ফলছ দিছা সেই ডকুমেন্টটো আকৌ আপলোড কেনেকৈ কৰিবা এই ভিডিওটোৰ মাধ্যমেৰে তোমালোকক জনাম সো তোমালোকক প্ৰথমতে কৈছো তোমালোকে যেতিয়া যেহেতু তোমালোকে হেৰি কৰিছা যেতিয়া কাউন্সেলিংৰ যেটি এলটমেন্ট লেটাৰৰ ডকুমেন্টবোৰ আসলে সাবমিট কৰিছে তেতিয়া কেনেকুৱা দেখা গৈছে এইটো তোমালোকক আগতে দেখুৱাইছো প্ৰথমতে তোমালোকে হেৰি কৰিব লাগিব পেট যেটো 2021 কাউন্সেলিং ওয়েবসাইটটো যাব লাগিব যোৱাৰ পিছত তোমালোকে লিংকটো যোৱা তাৰ পিছত লগইন কৰি লবা ঠিক আছে লগইনটো তোমালোকে নিশ্চয়কৈ গম পাইছা লগইনটো আসলে তোমালোকে ৰোল নম্বৰটো দিব লাগিব ৰোল নম্বৰটো দিয়াৰ পিছত তোমাৰ আসলতে যেটো আসলতে ডেট অফ বাৰ্থটো দি দিবা ঠিক আছে ডেট অফ বাৰ্থটো দিয়াৰ পিছত তোমালোকে তাৰ পিছত মাহটো দিব লাগিব মান্থটো দিয়াৰ পিছত তোমালোকে কি হয় তোমালোকক দেখুৱাইছো মানটো দিয়াৰ পিছত ইয়াৰটো দিবা ইয়াৰটো দিয়াৰ পিছত তোমালোকে লগইনত ক্লিক কৰিবা ঠিক আছে লগইনত ক্লিক কৰাৰ পিছত কি হয় তোমালোকক দেখুৱাইছো এনেকুৱা ধৰণৰ ইন্টাৰফেস পাবা চাব পাৰিছে সাকসেসফুল অন হোৱাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস এনেকুৱা হোম পেজ পাই যাবা তাৰ পিছত তোমাৰ এলটমেন্ট যেটো লিষ্ট আৰু ভেৰিফিকেশন যে কৰিছা মানে ডকুমেন্ট আপলোড যে দিছা সকলোবৰ এটা লিষ্ট ওলাই আহিব তোমালোকক দেখুৱাইছো এলটমেন্ট এভেইলেবল লিখা আছে যেহেতু ইজ এখেত সিট পাইছিলে আৰু কংগ্ৰেচুলেশ্যন দিয়া হৈছে আৰু যেটো ইয়াতে উল্লেখ কৰা আছে বাক্সা পলিটেকনিকত সিট পাইছে ঠিক আছে এতিয়া তোমাৰ যেহেতু ফৰ্ম ফিল আপ কৰা হৈছে সেই কাৰণে তোমালোকে ইয়াতে চাব পাৰিছে এলটমেন্ট ষ্টেটাস একসেপ্টেড ঠিক আছে যেহেতু আপলোড কৰা আছে এতিয়া কথা হৈছে এডমিশনৰ ষ্টেটাস আৰু ভেৰিফিকেশন ডকুমেন্টটো হ'ল নে নাই সেইবিলাক কেনেকৈ তোমালোকে চেক কৰিবা তো তোমালোকে কৈছো যে তোমালোকৰ আগতে কৈছো এডমিশন কেনেকৈ হ'ব ধৰিলা তোমাৰ এই ডকুমেন্টবোৰ যে দিছা ডকুমেন্টবোৰ ভেৰিফাইড হোৱাৰ পিছত আসলে কলেজৰ পৰা ভেৰিফাইড হ'ব বহুতে কোৱেশ্চন কৰি আছে এটা কথা বাৰে বাৰে কৈ আছে কাৰণ ভিডিও আকাৰে তোমালোকক বুজাবলৈ চেষ্টা কৰিছো আসলে এই ডকুমেন্টবোৰ আসলে তোমাৰ যেটো এলটমেন্ট লেটাৰ যেটো ৰিজাল্ট দিলে সেই ৰিজাল্টৰ পিছত যিখিনি কাম কৰিব লাগে ডকুমেন্ট আপলোড কৰিব লাগে এই ভেৰিফিকেশনটো আসলে ইনষ্টিটিউটৰ পৰা কৰা হ'ব যেটো কলেজত তুমি সিট পাইছা ধৰিলা এইটো বাক্সা পলিটেকনিকত দেখেত সিট পাইছে এই বাক্সা পলিটেকনিকতে তোমাৰ হেৰি ডকুমেন্ট ভেৰিফিকেশন হ'ব এতিয়া বহুতৰ কোৱেশ্চন আসলে বাক্সা পলিটেকনিকত আসলে অফলাইন হ'ব নে অনলাইন যেহেতু অনলাইন কাউন্সেলিং স্টাৰ্ট হৈছে সেই কাৰণে সকলোবোৰ অনলাইনে হ'ব তুমি একো কৰিব নালাগে যেহেতু তুমি ডকুমেন্টবোৰ সাবমিট কৰিছাই তোমালোকক অটোমেটিক্যালি আসলে সাবমিট কৰা ডকুমেন্টবোৰ ভেৰিফাই কৰিব যদি কোনো ভুল থাকে তোমাক কি কৰিব তোমাৰ নাম্বাৰ যেটো ফোন নাম্বাৰ দিছিলা তুমি পেট কাউন্সেলিংৰ সময়ত যেতিয়া কাউন্সেলিংৰ যিবিলাক ডকুমেন্ট বা ফৰ্ম ফিল আপ কৰিছে তেতিয়া নাম্বাৰ এটা দিছিলা ৰেজিষ্টাৰ তোমাৰ দেউতাৰ বা তোমাৰ নাম্বাৰ দিছিলা সেই নম্বৰটো তোমালোকে এক্টিভ ৰাখিবা ফোনটো সুইচ অফ নাৰাখিবা তোমাৰ যদি কোনো ভুল থাকে ধৰিলা তোমাৰ ডকুমেন্ট ভেৰিফিকেশনৰ ক্ষেত্ৰত তোমাৰ যদি ভুল কোনো ৰং মিস এনেকুৱা ধৰণৰ মিস ইউজ পায় তো তোমালোকে ফলছ ডকুমেন্টছ দি আপলোড দেখা পায় তোমাক ইনফৰ্ম কৰিব ডাইৰেক্টলি কেনসেল নকৰে তোমালোকক বাৰে বাৰে কৈছো তোমালোকৰ ডকুমেন্টবোৰ আগত চেক কৰিব চেক কৰাৰ পিছত যদি কোনো ফলছ পায় তোমাক সেই কন্টাক্ট নম্বৰত কন্টাক্ট কৰিব তোমাক টিচাৰজনে কল কৰিব ইনষ্টিটিউটৰ পৰা ডিটিৰ পৰা নকৰে তাৰ পিছত এতিয়া তুমি কেনেকৈ গম পাবা যে মোৰ এডমিশন আসলে ষ্টেটাসটো কেনেকৈ গম পাবা আসলে তোমাক ভেৰিফাই হ'ল নে নাই তোমালোকক আকৌ এবাৰ কৈছো তোমালোকক আগতে কৈছিলুৱে ভেৰিফাই হ'লেহে আসলে ডকুমেন্ট ভেৰিফাই হ'লেহে এডমিশনটো আসলে হ'ব ঠিক আছে তোমালোকে এইটো যেতিয়া পেজ অন কৰিবা ঠিক আছে যেটো আসলে তোমাৰ এলটমেন্ট পোৱা হয় তুমি একেবাৰে হো সাইডৰ কৰ্নাৰত তোমালোকে চাব পাৰিবা এডমিশন ষ্টেটাস ঠিক আছে এডমিশন ষ্টেটাসত তোমাৰ যেতিয়া ভেৰিফিকেশন হ'ব ডকুমেন্ট কি লিখা থাকিব মই তোমালোকক কৈছো ইয়াতে লিখা থাকিব ডকুমেন্ট ভেৰিফাইড বুলি লিখা থাকিব যেতিয়া তোমাৰ ডকুমেন্ট ভেৰিফাইড অপচন হ'ব আহিব ঠিক আছে তেতিয়া তোমাৰ কি হ'ব তোমাৰ যেটো কলেজত এডমিশন মানে সিট পাইছা হেতুত অটোমেটিক্যালি তোমাৰ এডমিশন হৈ যাব যোৱা বছৰ যেহেতু এনেকুৱা ধৰণে হৈছে এই বছৰ এনেকুৱা হ'ব ঠিক আছে তোমালোকক কৈছো আৰু সেমে হয় ওয়েবসাইটৰ যিখিনি কাৰ্য আসলে কাম সকলোবোৰ একে
তো ইয়াতে অলপ চেঞ্জ হোৱা নাই সেইকাৰণে তোমালোকক কৈছোঁ ইয়াতে যেতিয়া তোমাৰ ডকুমেণ্টটো ভেৰিফাইড হ'ব তেতিয়া তোমাৰ এইখিনি যিটো লিখা আছে এডমিশ্যন ষ্টেটাছ তাতে তোমাৰ লিখা থাকিব ডকুমেণ্ট ভেৰিফাইড তেতিয়া ডকুমেণ্ট ভেৰিফাইড হ'লেহে তোমাৰ আচলতে চিট এডমিশ্যন তুমি কনফাৰ্ম এডমিশ্যন পাই যাবা ঠিক আছে তো এইখিনি তোমালোকে চাবা আচলতে বহুতেই কনফিউজ হৈছিলা যে ডকুমেণ্ট কেনেকৈ ভেৰিফিকেশ্যন হ'ল নে নাই চাব পাৰিম নে অফলাইন হ'ব নে কলেজত যাব লাগিব তোমালোকক আকৌ এবাৰ কৈছোঁ কলেজত যাব নালাগে তোমাৰ অনলাইনে হ'ব আৰু যদি কোনো প্ৰব্লেম পায় তোমাক টিচাৰসকলে কল কৰিব ৰেজিষ্টাৰ নাম্বাৰত ঠিক আছে তোমালোকে সেইটো টেনশ্যন নকৰিবা আৰু এনেকৈ তোমালোকে আশা কৰিলোঁ তোমালোকে চেক কৰিব পাৰিবা আচলতে কেনেকৈ ষ্টেটাছটো চাব পাৰি ইয়াতে তোমালোকৰ অলৰেডি লিখাই থাকিব ঠিক আছে ইয়াতে লিখা থাকিব তাৰপিছত তোমালোকে যদি এলটমেণ্ট লেটাৰটো আচলতে যিটো আছে তোমালোকে যদি ডাউনলোড কৰিব বিচাৰি ইয়াতে লিখা আছে প্ৰিণ্ট ইয়াত ক্লিক কৰিলে তোমালোকে ইতিমধ্যে বহুতেই ডাউনলোড কৰিছে তাৰ পৰা তোমালোকে ডাউনলোড কৰিব পাৰিবা তো আজিৰ ভিডিঅ'টো আচলতে উদ্দেশ্যটো এইটোৱে আছিল উদ্দেশ্যটো যে তোমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেনেকৈ হ'ব তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছে নে নাই সকলোবোৰ চেক কেনেকৈ কৰিবা এই সম্পৰ্কে ভিডিঅ'টো আছিলে আশা কৰোঁ ভিডিঅ'টো বুজি পাইছা আৰু ভাল যদি লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা কাৰণ তোমালোকে নিশ্চয়কৈ গম পোৱা এই চেনেলত পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ তথ্য নিয়মিতভাৱে আপডেট দিয়া হয় আৰু যিটো সত্য সেইটো আচলতে আপডেট দিয়া হয় তো তোমালোকৰ হেল্পৰ কাৰণে তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে বেল আইকন বুটামটো প্ৰেছ কৰি দিবা এণ্ড আজি ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক বহুত বহুত ধন্যবাদ থেংক ইউ ছ' মাছ বাই বাই